নতুন ভিডিও এটালৈ মই ৰজি এতিয়া এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। এতিয়া এনেকৈ মই ইয়াতে এনেকৈ লৈ ইয়াতে মই 16টা চেন বনাই দিম। আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো সাবস্ক্ৰাইব কৰিব, ভিডিওটো লাইক কৰিব, কমেন্ট কৰিব আৰু লগতে নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। মই এনেকৈ ইয়াতে 16টা চেন বনাই লৈ ইয়াতে এনেকৈ প্ৰথম বনোৱা চেনটোত এনেকৈ জইন কৰি দি দিম। এতিয়া ইয়াতে এনেকৈ বনাই লৈ ইয়াতে আকৌ 16টা চেন বনাই লৈ ইয়াতে এনেকৈ জইন কৰি দি দিম। ইয়াতে মই ঠিক এইটোৰ দৰে আকৌ এটা বনাই ল'ম। এতিয়া এনেকৈ বনাই লৈ ইয়াতে এনেকৈ জইন কৰি দি দিম। এনেকৈ জইন কৰি দি ইয়াতে এনেকৈ 14টা চেন বনাই লৈ ইয়াতে এইটোৰ মাজত এনেকৈ জইন কৰি দি দিলোঁ আৰু ইয়াতে আকৌ 14টা চেন বনাই এনেকৈ লৈ ইয়াতে মাজত এনেকৈ জইন কৰি দি দিম। এতিয়া এটা সম্পূৰ্ণ হ'ল। এইটো ঠিক এনেকৈ এই দুটা এইটো এনেকৈ দি দিম। বনাই লৈ ইয়াতে এনেকৈ জইন কৰি দি দিম। এনেকৈ জইন কৰি দিম। এনেকৈ এইটো এতিয়া ইয়াৰে এইটো সম্পূৰ্ণ ঠিক এইটোৰ দৰে বনাইছোঁ। এইটো সৰুকৈ ইয়াতে 6টা চেনেৰে বনাই এইটো সৰুকৈ বনাই দি দিছোঁ আৰু ইয়াতে 14টা চেনেৰে এইটো বনাই দিলোঁ আৰু ভিতৰৰ এইটো 16টা চেন দি দিছোঁ। এতিয়া মই ইয়াতে এনেকৈ ইয়াতে ঠিক এইটোত এনেকৈ 14 বাৰ বনাই দি দিম। এনেকৈ ইয়াতে এইটোত 14 বাৰ বনাই দি এতিয়া এইটো চাইডেও এনেকৈ ঠিক এইটোতো এনেকৈ 14 বাৰ এনেকৈ বনাই দি দিম। এইকেইটা এটা জোখতে বনাব। এইটো এনেকৈ লৈ ইয়াতে এইটো এনেকৈ জইন কৰি দি দিম। এতিয়া এইটো সম্পূৰ্ণ হৈ গ'ল আৰু এতিয়া এইটোতো এনেকৈ ইয়াতেও 14 বাৰ বনাই দি দিম। এতিয়া এইটো সম্পূৰ্ণ হ'ল। এতিয়া এইটো চাইডেও ঠিক এইকেইটাৰ দৰে এইটো চাইডেও বনাই ল'ম। মই এনেকৈ জইন কৰি দি দিম। ইয়াতে এনেকৈ জইন কৰি এতিয়া এইটো চাওকচোন ইমান মৰম লগা হয়। এইটো ভাল লগা হোৱাৰ কাৰণে মই আপোনালোকক দেখুৱালোঁ। আপোনালোকেও বনাই চাব। এইটো এনেকৈ বনাই লৈ মই ইয়াতে
ইয়াতে মই এনেকৈ বনাই ইয়াতে জইন কৰি ইয়াতে এনেকৈ গাঁঠিৰে ইয়াতে এনেকৈ গাঁঠি দি ইয়াতে জইন কৰি দি দিছোঁ আৰু মাজত এইটো মই এইটো 6টা চেনেৰে এই ৰাউণ্ডটো 6টা চেন দি দিছোঁ আৰু ইয়াতে এনেকৈ 5টা চেন দি এনেকৈ এইটো বনাই লৈ ইয়াতে মই মাজত এইটো গাঁঠিৰে জইন কৰি দি দিছোঁ ইয়াতে এনেকৈ গাঁঠি দি জইন কৰি দি দিছোঁ এতিয়া এই ডিজাইনটো বনাই ভাল লগা হোৱাৰ কাৰণে মই আপোনালোকক দেখুৱালোঁ পুনৰ নতুন ভিডিঅ'